কোনো দোকানত নোযোৱাকৈ নিজৰ মোবাইলতে বা নিজৰ লেপটপতে আপুনি নিজে ফৰ্ম ফিল আপ কৰিব পাৰিব এটা কোনো প্ৰবলেম নাই আপোনাৰ যদি জাস্ট টকাটো কাটে ভাবিলে আপোনাৰ এক্সামটো দিব পাৰিবই ওকে কোনো টেনচন কৰিব নালাগে তো ইয়াতে আপোনাৰ ষ্টেপ বাই ষ্টেপ মানে প্ৰথমৰ পৰা একদম লাষ্ট লৈকে পেমেন্টলৈকে কেনেকৈ আপুনি ফৰ্ম ফিল আপ কৰিব তো গোটেই ডিটেইলছখিনি মই ইয়াতে বুজাই দিম তো জাস্ট আপোনালোকে ফলো কৰিব সো তাৰ লগতে আপুনি যদি এতিয়ালৈকে এই ইবুকছখন লোৱা নাই তেনেহ'লে লৈ ল'ব ইয়াতে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ পেপাৰ উইথ চিলেবাছসমূহ খুব ভালকৈ কভাৰ কৰা হৈছে মই ভাবোঁ এনেকুৱা হয়তো আপুনি হাৰ্ড কপিটো ভালকৈ নাপাব 2-3খন পঢ়ি যিমান প্ৰফিট পাব তাতকৈ বেছি মানে প্ৰফিট আপুনি এই ইবুকছখনতে পাই যাব তো তাৰ কাৰণে আপুনি কি কৰিব তাৰ ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব তাৰপৰা এইটো হৈছে PDF ফাইল মানে ইবুকছ মানে PDF ফাইল বহুতে নুবুজে কিছুমানে কয় কেতিয়া ডেলিভাৰী হ'ব তো যিকি নহওক ইয়াতে ডেছক্ৰিপশ্যনত লিংক দি দিম তাৰপৰা যাই কিনে আপুনি গুগল যদি পে' কৰে গুগল টাইপত বা আপোনাৰ ইমেইল আইডিত পাই যাব আৰু যদি ইয়াতে প্ৰবলেম পাই আছে তেনেহ'লে হোৱাটছআপ কৰিব পাৰে ইয়াতে নম্বৰ দিয়া আছে লগতে আপুনি এইটো নম্বৰত কলো কৰিব পাৰে লগে আপুনি ৰিপ্লাই পাই যাব বা আপুনি হোৱাটছআপতো এইটো ল'ব পাৰে তো এতিয়া আমি কেনেকৈ ফৰ্ম ফিল আপ কৰিম প্ৰথমতে ইয়াতে চাওক এই লিংকটো মই ডেছক্ৰিপশ্যন দি দিম বা আপোনাৰ হোৱাটছআপ গ্ৰুপ বা ইমেইলত দি দিম তো ইয়াতে চাওক ইয়াতে প্ৰথমতে যিহেতু আপোনাৰ ইউজাৰ আইডি পাছৱৰ্ড নাই তো তাৰ কাৰণে ইয়াতে ক্ৰিয়েট এ নিউ একাউণ্ট ইয়াতে ক্লিক কৰিব যদি আমি এটা ক্ৰিয়েট এ নিউ একাউণ্টত ক্লিক কৰি এনেকৈ আপোনাৰ নাম ফোন নম্বৰ ইমেইল আইডি তাৰপিছত ইয়াতে ফটো ইয়াতে ব্ৰাউজাৰত ক্লিক কৰি আপুনি যদি মোবাইল দি কৰি আছে ইয়াতে যাব সিগনেচাৰ ইয়াতে আপুনি ক্লিক কৰি ব্ৰাউজাৰত ক্লিক কৰি আপুনি আপলোড কৰিব লাগিব ঠিক আছে তো এটা আপলোড হৈছে এনেকৈ মই ডিটেইলছখিনি দিলোঁ ইয়াতে চাব পাৰিছে আপুনি তো ইয়াতে গোটেই ডিটেইলছখিনি দিয়াৰ পিছত ইয়াতে ক্ৰিয়েট একাউণ্ট লিখা আছে ৰাইট তো ইয়াতে ক্ৰিয়েট একাউণ্টত জাষ্ট ইয়াতে ক্লিক কৰি দিব তাৰপিছত চাওক সো ইয়াতে তাৰপিছত চাওক এটা কৈছে এ লিংক সেন্ড টু ইউৰ ইমেইল আইডি তো ওপেন দ্য মেইল এণ্ড এক্টিভেট ইউৰ একাউণ্ট চ' মই ওপেনত ইয়াতে ক্লিক কৰাৰ লগে লগে তো ইয়াতে যদি আমি মেইলত যাব লাগিব তো মেইলত গ'লে ইয়াতে চাওক যিটো বড়োলেণ্ড ইউনিভাৰ্চিটি লিখা আছে আপোনাৰ ইয়াতে টাইমটো ইয়াতে ক্লিক কৰিব তো ইয়াতে ক্লিক কৰাৰ লগে লগে ইয়াতে স্ক্ৰল কৰিব তললৈ আমি যদি স্ক্ৰল কৰোঁ ইয়াতে আমাৰ ইমেইল আইডি আৰু এটা পাছৱৰ্ড তেওঁলোকে প্ৰভাইড কৰিছে তো ইয়াতে পাছৱৰ্ডটো কপি কৰি ল'ব কাৰণ ইয়াতে আমাৰ প্ৰয়োজন হ'ব ওকে জাষ্ট ইয়াতে কপি কৰিব এক্টিভেট মাই একাউণ্ট নাও ইয়াতে ক্লিক কৰিব বাকী আৰু আপোনাৰ বেলেগ ছাইটত নাযাব এটা মানে যদি আমি ইয়াতে ক্লিক কৰোঁ এক্টিভেট মাই একাউণ্ট নাও সো তাৰপিছত আছে গো টু লগইন ইয়াতে গো টু লগইন যোনটো লিখা আছে ইয়াতে জাষ্ট ক্লিক কৰিব যদি আমি ইয়াতে গো টু লগইনত ক্লিক কৰোঁ ইয়াতে চাওক আমাৰ নেক্সট ইণ্টাৰফেচ এটা আহি যাব ইয়াতে এনেকুৱা তো ইয়াতে চাওক তাৰপিছত এনেকৈ বড়োলেণ্ড ইউনিভাৰ্চিটি যিটো মেইন ছাইটটো আপোনাৰ যিহেতু আপোনাৰ এইটো হ'ল আৰু কিবাকৈ আপোনাৰ ৰেজিষ্ট্ৰেশ্যনটো এতিয়া আপুনি ইয়াতে এডমিশ্যন লিখা আছে ইয়াতে ক্লিক কৰিব এইটো কিন্তু মেইলতে হৈ আছে মেইলৰ ছাইডতে তাৰপিছত ইয়াতে আপোনাৰ মেইন ছাইডত লৈ আহিব এতিয়া আকৌ কি কৰিব লাগিব ইউজাৰ আইডি যিহেতু মানে আপোনাৰ মানে ইমেইল আইডিটো আৰু পাছৱৰ্ড যিটো কপি কৰিছিলে মানে যিটো আপোনাৰ ইমেইল আইডিত পঠোৱাই দিছিলে তো ইউনিভাৰ্চিটিৰ পৰা তো সেইটোৰ মানে ইয়াতে কপি পেষ্ট কৰিব ঠিক আছে তো এতিয়া কপি পেষ্ট মানে যেনেকুৱা এতিয়া মই কৰি আছোঁ তো এইটো কপি পেষ্ট কৰাৰ পিছত মেইলটো বহালোঁ তাৰপিছত এতিয়া চাইন ইন লিখা আছে এতিয়া জাষ্ট চাইন ইনত ইয়াতে ক্লিক কৰি দিব এতিয়া চাওক প্লিজ ৱেইট ইয়াতে লিখা আছে তো ইয়াতে চাইন ইন তাৰপিছত চাওক ইয়াতে ছেভ কৰি দিব যিহেতু আপোনাৰ যদি পিছত আৰু লগ ইন কৰে ডাইৰেক্টলি আহি যাব টেনশ্যন নহ'ব আৰু বাৰে বাৰে কাৰণ আমাৰ হয়তো পিছত কৰিব লাগিব পাৰে আমি চবে ট্ৰাই কৰোঁ পিছত কি হ'ল না হ'ল তো তাৰপিছত ইয়াতে ইউ হেভ নট ক্ৰিয়েট ইউৰ প্ৰফাইল তো ইয়াতে প্ৰফাইল যিহেতু আমি ক্ৰিয়েট কৰা নাই তো সেইকাৰণে ইয়াতে ক্ৰিয়েট মাই প্ৰফাইল লিখা আছে ইয়াতে জাষ্ট ক্লিক কৰিব ক্ৰিয়েট মাই প্ৰফাইলত তো ইয়াতে চাওক ক্ৰিয়েট মাই যদি প্ৰফাইলত ক্লিক কৰাৰ লগে লগে এটা প্ৰফাইলত ইয়াতে আহিছে পাৰ্চনেল ডিটেইলছ কোৱালিফিকেশ্যনছ এড্ৰেছ বেংক একাউণ্টৰ ডিটেইলছখিনি আহিছে তাৰপিছত ইয়াতে গোটেই ডিটেইলছখিনি ইয়াতে আমি দিব লাগিব ইয়াতে চাওক মানে আমাৰ যিটো পাৰ্চনেল ডিটেইলছখিনি আছে ইয়াতে আমি বহাব লাগিব ওকে তো এইখিনি গোটেই ডিটেইলছখিনি আমি বহাম তো তাৰপিছত বহাই কিনে ইয়াতে সো এইখিনি ডিটেইলছ আমাৰ দিয়াৰ পিছত তাৰপিছত আমাৰ কোৱালিফিকেশ্যনটো আপুনি ইয়াতে দিব লাগিব তো কোৱালিফিকেশ্যনৰ কথাটো খোল খাই গৈছে ইয়াতে চাব পাৰিছে তো কোৱালিফিকেশ্যনত প্ৰথমতে ইয়াতে যিটো বৰ্ড ইয়াতে লিখা আছে চিলেক্ট 1 ইয়াতে আপোনাৰ সেৱা যিহেতু আমাৰ 10ৰ বৰ্ড আছে সেৱা সো সেৱা দিব লাগিব তাৰপিছত ইয়াতে পাছিং ইয়াৰটো কোন চনত পাছ কৰিছিলে তো সেই বস্তুটো ইয়াতে দি দিব
তাৰপিছত আপোনাৰ ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰ, ৰোল নম্বৰ, টোটেল মাৰ্ক ইয়াতে কিমান পাইছিলে, তাৰপিছত টোটেল মাৰ্ক কিমান আছিলে, পাইছিলে কিমান, পাৰ্চেণ্টেজ কিমান, আৰু স্কুলৰ নামটো কি আছিলে, তো এই স্কুলৰ নামটো ইয়াতে দি দিব। তাৰপিছত আপোনাৰ এইখিনি দিয়াৰ পিছত এই যিটো লিখা আছে ইয়াতে হায়াৰ ছেকেণ্ডেৰী ডিটেইলছখিনি ইয়াতে দিব লাগিব। হায়াৰ ছেকেণ্ডেৰী আপোনাৰ বৰ্ডটো কি আছিলে, হেছেক আছিলে, তাৰপিছত ষ্ট্ৰীমটো ইয়াতে দিব, আৰ্টছ নে ছায়েন্স নে কমাৰ্চ, অ'কে। তাৰপিছত হেভ ইউ পাছ, ইয়াত ইয়েছ দিয়া আছে কাৰণ আমাৰ যিহেতু চবেই পাছ কৰিছোঁ এইচএছটো, পাছিং ইয়াৰটো দিব, ৰেজিষ্ট্ৰেশ্যন নম্বৰ, ৰোল নম্বৰ, টোটেল মাৰ্ক কিমান আছিলে আৰু কিমান পাইছে, অপটেইন মানে কিমান পাইছে, তাৰপিছত পাৰ্চেণ্টেজটো দিব, ইয়াতে দিয়াৰ পিছত এই হ'ল। তাৰপিছত BA, BSc, BCom ইয়াতে ডিটেইলছখিনি আছে। তো ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াতে BA, BSc, BComৰ কোটাখিনি ইয়াতে খোল খাব। কোৱালিফিকেশ্যনছটো কি, BA নে BSc নে BCom ইয়াতে লিখিব লাগিব। তাৰপিছত ইউনিভাৰ্চিটিটো ইয়াতে যদি চিলেক্ট কৰে তেনেহ'লে ইয়াতে বড়োলেণ্ড ইউনিভাৰ্চিটি আণ্ডাৰত হ'লে বড়োলেণ্ড হ'ব, নহ'লে আদাৰটো আদাৰ দিব, যদি আদাৰ ইউনিভাৰ্চিটিৰ পৰা হয়। আৰু এই ইউনিভাৰ্চিটিৰ নেমটো ইয়াতে দিব লাগিব, কোনটো ইউনিভাৰ্চিটিৰ আণ্ডাৰত তাৰমানে আপোনাৰ কলেজখন, অ'কে। তো ইয়াতে মানে কলেজখন ইয়াতে দিয়াৰ পিছত কোৱালিফিকেশ্যনছটো নেম ইয়াতে দিলোঁ। তো এতিয়া কোৰ্চ টাইপটো ইয়াতে দিয়া আছে, তো কোৰ্চ টাইপটো আপোনাৰ কি কোৰ্চৰ টাইপটো হয় ইয়াতে দিব লাগিব। ইয়াতে মানে অনাৰ্ছ আৰু ৰেগুলাৰ, মানে অনাৰ্ছ মানে মেজৰ আছিলে নেকি, মেজৰ যদি থাকে ইয়াতে অনাৰ্ছ দিব। আৰু ছাবজেক্টটো কি আছিলে, ছাবজেক্টত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিমান ছাবজেক্ট আছে এটা গোটেই ডিটেইলছ মানে আহি যাব। তো তাৰপিছত আপোনাৰ ইয়াৰ পৰা নিজৰ যিটো ছাবজেক্ট আছে তো সেই ছাবজেক্টটো ইয়াতে চিলেক্ট কৰিব। তো ইয়াতে চিলেক্ট কৰাৰ পিছত ইয়াতে যদি ইউ হেভ পাছ, যদি পাছ কৰিছে পাছ দিব, আৰু যদি এপিয়াৰিং আছে মানে 6th ছেমিষ্টাৰৰ এক্সামৰ ৰিজাল্ট দিয়া নাই তেনেহ'লে ইয়াতে ন' দিব। তো এটা দিয়াৰ পিছত আপোনাৰ আছে পষ্ট গ্ৰেজুৱেশ্যনৰ ডিটেইলছখিনি আছে, যদি পষ্ট গ্ৰেজুৱেশ্যন কৰিছে ইয়াতে পষ্ট গ্ৰেজুৱেশ্যন ডিটেইলছখিনি দিব। কোৱালিফিকেশ্যন নেম আপোনাৰ মানে MA নে MSc নে MCom এইটো দিব লাগিব। তাৰপিছত ডিপাৰ্টমেণ্ট ইয়াতে চিলেক্ট কৰিব লাগিব, যিটো ডিপাৰ্টমেণ্ট মানে আপোনাৰ কোনটো ডিপাৰ্টমেণ্ট, পলিটিকেল, এছামিছ, একাউণ্টেঞ্চি ইয়াতে আছে। তো এই গোটেই ডিটেইলছখিনি ডিপাৰ্টমেণ্ট মানে ইয়াতে মেজৰ বা অনাৰ্ছৰ যিটো ছাবজেক্টটো সেইটো দিব লাগিব। চ' তাৰপিছত ইউ হেভ পাছ দ্য এক্সাম, যদি আপুনি পাছ কৰিছে তেনেহ'লে ইয়েছ দিব, আৰু যদি 6th ছেমিষ্টাৰৰ ৰিজাল্ট দিয়া নাই তেনেহ'লে ন' দি কেনে আপোনাৰ যিটো ৰেজিষ্টাৰ্ড যিটো আছিলে আদাৰ ইউনিভাৰ্চিটি এইটো দি দিব, অ'কে। তো আৰু যদি মানে বড়োলেণ্ডৰ আণ্ডাৰ আছে বড়োলেণ্ডত দিব পাৰে। তাৰপিছত আপোনাৰ ষ্টেট ইন হুইচ ইউনিভাৰ্চিটি লোকেটেড ইয়াতে আদাৰ মানে কি ইয়াতে দি কেনে আপোনাৰ ইউ হেভ পাছ দ্য এক্সাম, যিটো মানে ক'লোঁ অলৰেডি। তাৰপিছত পাছিং ইয়াৰটো যদি পাছ কৰিছে ইয়াতে দিব লাগিব, আৰু যদি এপিয়াৰিং হয় তেনেহ'লে ইয়াতে চাগে নালাগে, এইটো আপুনি দি চাব, অ'কে। মই যিহেতু পাছটো দিছোঁ চ' সেইকাৰণে পাছ দিয়াৰ পিছত হয়তো এইটো খোল নাখাওঁ। আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰ, ৰোল নম্বৰ, টোটেল মাৰ্ক কিমান আছিলে, মাৰ্ক অপটেইন, পাৰ্চেণ্টেজ, আৰু ইউনিভাৰ্চিটি ৱেৰ ইউ এডমিটেড টু, অ'কে। তো তাৰপিছত ইয়াতে B.Edৰ ডিটেইল আছে, আমি যিহেতু B.Ed কৰিব কাৰণে এইটো হেৰি কৰি আছোঁ, তো সেইকাৰণে আমাৰ B.Edৰ হেৰিটো ফিল আপ কৰিব নালাগে, এতিয়া জাষ্ট এনেকৈ দেখাই দি আছোঁ আৰু জাষ্ট, অ'কে। তো আপুনি ইয়াতে মানে একো কৰিব নালাগে, একো নকৰিলেও আপোনাৰ মানে বস্তুটো মানে ছাবমিট হৈ যাব, এনেকুৱা নহয় যে এইটো নকৰিলে নহ'ব, ঠিক আছে। তাৰপিছত ইয়াতে আদাৰ গোটেই ডিটেইলছখিনি ইয়াতে আপুনি চাব পাৰে, অ'কে, ইউনিভাৰ্চিটিটো। তো তাৰপিছত ইয়াতে যিটো ছেভ এণ্ড নেক্সট লিখা আছে ইয়াতে ক্লিক কৰিব। চ' তাৰপিছত আপোনাৰ চাওক ইয়াতে এড্ৰেছৰ কোটাত আহি যাব। এড্ৰেছত আপোনালোকৰ ইয়াতে ডকুমেণ্টটো যিটো মানে কি আপোনাৰ ডমিচিয়েলছৰ হেৰিটো, ডমিচিয়েল কি আপুনি দিব এইটো চিলেক্ট যেতিয়া কৰিব, আপোনাৰ PRC আছে, ভোটাৰ ID আছে, ভোটাৰ তাৰপিছত ইয়াতে NRC আছে, আধাৰ আছে, চেল্ফ। চ' তাৰপিছত ইয়াতে আছে এড্ৰেছ 1 এণ্ড এড্ৰেছ 2। এড্ৰেছ 1ত আপোনাৰ ভিলেজ নেম বা টাউনৰ নেম, তাৰপিছত এড্ৰেছ 2 হয়তো পোষ্ট অফিচটো দি দিব আৰু, অ'কে, যিকোনো দুটা ঠাইৰ নাম দিলেই হ'ল। তাৰপিছত পোষ্ট অফিচ, ডিষ্ট্ৰিক্ট, ষ্টেট সেইখিনি দিয়া পিছত ইয়াতে যদি ছেম হয় আপোনাৰ কাৰেছপণ্ডেঞ্চ তেনেহ'লে ইয়েছ দিব, আৰু যদি ছেম নহয় তেনেহ'লে ন' দিব, কাৰণ আপোনাৰ যিটো এতিয়াৰ আছে এইটো বেলেগ হ'ব পাৰে। তাৰপিছত ছেভ এণ্ড নেক্সটত ক্লিক কৰিব, অ'কে। তো ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনাৰ এইখিনি হৈ গ'ল, এড্ৰেছ প্ৰুফ হৈ গ'ল। এতিয়া বেংক ডিটেইলছ ইয়াতে দিব লাগিব, আপোনাৰ বেংকৰ নাম, একাউণ্ট নম্বৰ ইয়াতে মই ইয়াতে চাব পাৰে, ইয়াৰ পৰা দি দিছোঁ IFSC কোড, ইয়াতে গোটেই ডিটেইলছখিনি দিয়াৰ পিছত ইয়াতে ডিক্লেৰেশ্যনছত লিখা আছে আই হেভ, মানে আপোনাৰ নামটো আহি যাব। তাৰপিছত একচেপ্ট কৰিব লাগিব ইয়াতে, ইয়েছ দি কেনে ছেভ এণ্ড নেক্সটত ক্লিক কৰিব লাগিব। ইয়াতে চাওক, এটা ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ লগে লগে ইয়াতে প্ৰিভিউ এণ্ড ফিনিছ হৈছে, তাৰমানে আপোনাৰ যিখিনি ফৰ্ম আছিলে মানে প্ৰফাইলটোত, তো এই গোটেই প্ৰফাইলটো মোৰ এতিয়া বনোৱা কমপ্লিট হ'ল। এতিয়া কমপ্লিটত লিখিব কৈছে, কমপ্লিট মাই প্ৰফাইল
ফাইলত ইয়াতে ক্লিক কৰিব লাগিব তাৰপিছত ইয়াতে কৈছে চাওক সাকসেসফুলি হৈ গ'ল এতিয়া গো টু ডেস্কবৰ্ডত আপুনি ইয়াতে যেটো তলত লিখা আছে ইয়াতে গো টু ডেস্কবৰ্ড ইয়াতে ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ লগে লগে চাওক ইয়াতে এপ্লাই কৰি এতিয়াহে এপ্লাই কৰিব লাগিব মেইন হেৰিলৈ ইয়াতে মানে কিটামান হেৰি আছে নিউ কোৰ্স এডমিশনস ৰেজিষ্ট্ৰেচনস এটা বহুত কেইটা ডিটেইলছ ইয়াতে দিয়া আছে ৰাইট সো এতিয়া ক্লিক কৰক এপ্লাই ইয়াতে নিউ কোৰ্সত এপ্লাইত ক্লিক কৰাৰ পিছত ইয়াতে চাওক ইয়াতে আমাৰ নেক্সট পেজলৈ লৈ গৈ আছে ইয়াতে যেটো ডেস্কবৰ্ড ইয়াতে মানে আপোনাৰ নিজৰ মাষ্টাৰ ডিগ্ৰী প্ৰগ্ৰাম আছে এটা গোটেই ডিটেইলছ আছে তলতে আছে আপোনাৰ B.Ed ৰ যেটো প্ৰগ্ৰাম তাৰ পিছত M.Ed ৰ প্ৰগ্ৰাম ওকে এটা B.Ed ৰ এপ্লাই যদি ক্লিক কৰে এটা এনেকৈ চাওক এটা ফাৰ্স্ট ইয়াৰ এটা কৈছে ডু নট এপ্লাই নাও উই আৰ টেষ্টিংস মানে মই যেতিয়া ভিডিওটো বনাই আছো তেতিয়া টেষ্টিং কৰি আছিলকে 25 তাৰিখত হেৰি আছিল কিন্তু 26 তাৰিখ হৈ গ'ল তথাপি দিয়া নাই যি কি নহওক তো তাৰ পিছত আমি মানে ইয়াতে যেটো কলেজ আছে কলেজ কোডত যদি সিলেক্ট কৰো ইয়াতে আমাৰ কলেজৰ আহিব যদি আধাৰ থাকে তেনেহলে আধাৰ কলেজ দিব যদি BTC নাথাকে আপোনাৰ কলেজটো সো তাৰ পিছত ইয়াতে টেষ্ট সেন্টাৰ ইয়াতে টেষ্ট সেন্টাৰত যদি ক্লিক কৰে আপুনি কোন ঠাইৰ এক্সাম দিব বিচাৰে মানে সেই ঠাইবিলাক এটা কোকৰাঝাৰ গভৰ্ণমেণ্ট কলেজ আছে UN একাডেমি NS তাৰ পিছত বিজনেছ আছে বঙাইগাঁৱত আছে মৰিগাঁৱত আছে ইয়াতে ওকে বিজনেছ কলেজ আছে তাৰ পিছত গোসাইগাঁও ইয়াতে B.Ed কলেজ আছে আপুনি দিব পাৰিব বৰ্মা কলেজ আছে বৰ্মাত হাউলিত আছে BS কলেজ আছে উদালগুৰিত আছে ওকে তো ইমান নলবাৰীত আছে তো এই ঠাইখিনিত আপুনি এন্ট্ৰেন্স যেটো এক্সাম আছে তো সেই এন্ট্ৰেন্স এক্সামটো দিব পাৰিব এই বছৰ 2023 তো তাৰ পৰা আপুনি যিকোনো এটা সেন্টাৰ সিলেক্ট কৰিব লাগিব যেটো আপোনাৰ নিয়াৰ হয় তাৰ পিছত DHE মানে ইউনিক আইডিটো ইয়াতে দিব লাগিব যেটো আপুনি বনাইছে যদি বনোৱা নাই বা আগৰ পৰা যদি আপোনাক হয়তো আপুনি বনাইছিলে যদি বনোৱা নাই তেনেহলে ইয়াতে ক্লিক হেয়াৰ লিখা আছে ইয়াতে চাব পাৰে তো ক্লিক হেয়াৰত ইয়াতে মানে ক্লিক কৰাৰ পিছত আপোনাৰ যেটো ইউনিক আইডি হেৰিটো ইয়াতে বনোৱাৰ কাৰণে আপুনি বনাব পাৰিব ইয়াৰ পৰাই ওকে বাকি আৰু বেলেগ সাইডে যাব নালাগে নেম আপোনাৰ বেসিক ডিটেইলছ খিনি যেটো আছে কোনে দিয়াৰ পিছত তাৰ পিছত বেংক ডিটেইলছ খিনি ইয়াতে আপোনাৰ সিকিং এডমিশন কিহৰ এডমিশন তাৰ পিছত ইয়াতে বেংক ডিটেইলছ খিনি ইয়াতে দিয়াৰ পিছত ইয়াতে আপোনাৰ যেটো ইয়াতে ক্লিয়াৰিফাই কৰিব লাগিব তাৰ পিছত ইয়াত সাবমিট বটমত ক্লিক কৰিব লাগিব তো এনে হলে আপোনাৰ ইউনিক আইডিটো ইয়াৰ পৰা বনাব পাৰিব তাৰ পিছত ইয়াতে কৈছে কি হোস্টেল একমোডেশন যদি ৰিকোয়াৰ্ড হয় যদি আপুনি হোস্টেল থাকিব বিচাৰে এটা দিব ইয়েস আৰু নাথাকিলে নো তাৰ পিছত ইউ আৰ এপ্লাইং আন্ডাৰ ফি ওয়েভিং স্কিম ফৰ BPL যদি BPL ৰ আন্ডাৰত পৰে আপুনি ইয়েস দিব নহলে নো দিব ওকে সো ইয়েস দিলে আপোনাৰ ইনকামত কিমান আছে এটো দিব লাগিব ইয়াতে তাৰ পিছত কাৰিকুলাৰ যেটো কোটা আছে NCC আছে বা গেমৰ কিবা আছে বা কালচাৰেল এক্টিভিটি তেনেহলে এইবিলাকৰ ইয়াতে ক্লিক কৰিব পাৰিব তাৰ পিছত কাষ্ট আপোনাৰ SC জেনাৰেল OBC ওকে ইয়াতে আপুনি সিলেক্ট কৰিব লাগিব ইয়াৰ পৰা কাষ্ট কোটাটোত তো ইয়াতে এটো এখিনি মানে কৰাৰ পিছত আদাৰ যেটো ৰিজাৰ্ভেশনত আছে যদি আপোনাৰ ইকোনমিক্যালি ওয়েকাৰ সেকশনস হয় বা এমপ্লয়মেন্ট কোটা আছে আপোনাৰ তো ইয়াতে যদি কিবা থাকে আদাৰ ৰিজাৰ্ভেশনত এটো ক্লিক কৰিব পাৰে তো এই কোটাটো হয়তো আপুনি B.Ed ৰ চান্সটো পাব পাৰে তো ইয়াতে তাৰ পিছত ইয়াতে গোটেই ডিটেইলছ খিনি ইয়াতে দিয়াৰ পিছত সেভ নেক্সটত যদি আমি ক্লিক কৰো তাৰ পিছত চাওক ইয়াতে আমাৰ কোৱালিফিকেশনস খিনি দিব লাগিব বেসিক ইনফৰমেশন হৈ গ'ল মানে আমি কোৰ্স নেম যিখিনি আগতে দিছিলো সেইখিনি আহি গৈছে সিলেবাস সাবজেক্ট পাস ইয়াৰ পাৰ্সেন্টেজ গোটেই ডিটেইলছ খিনি জাস্ট ইয়াতে আপোনাৰ সেভ এন্ড নেক্সটত হে ক্লিক কৰিব লাগিব এটা সেভ নেক্সটত যদি আমি ক্লিক কৰো তেনেহলে ইয়াতে চাওক ইয়াতে আমাৰ কোৱালিফিকেশনস খিনি আপডেট হৈ গ'ল এটা আছে আপলোডস এতিয়া আপলোডস মানে ইয়াতে আপলোডৰ কি কৰিব লাগিব এটা গ্ৰেজুৱেচনৰ ৰেজিষ্ট্ৰেচন আছে তাৰপিছত গ্ৰেজুৱেচনৰ মাৰ্কশিট আছে ওকে HS পাস সাৰ্টিফিকেট আছে তাৰপিছত SSC এডমিট কাৰ্ড দিব লাগিব SS মাৰ্কশিট দিব লাগিব SSLC পাস সাৰ্টিফিকেট SSLC ৰ মাৰ্কশিট কাষ্ট সাৰ্টিফিকেট তাৰপিছত পাছপোৰ্টটো আপোনাৰ পাছবুক যেটো আছে আপোনাৰ মানে বেংকৰ হেতু দিব লাগিব গেপছ যদি আছে তেনেহলে গেপ সাৰ্টিফিকেটটো এটা ইয়াতে দিব আৰু ডোমিসাইল সাৰ্টিফিকেট এটা মানে এই যেটো আপোনাৰ কি কৈছিলে আধাৰ কাৰ্ড বা কিবা আছিল তো সেইবিলাক তো তাৰ পিছত DHE0 সাৰ্টিফিকেট যেটো আপুনি বনাইছে ওকে তো হেতু ইয়াতে আপলোড কৰিব লাগিব তো ইখিনি এনেকৈ আপলোড যদি আপোনাৰ নিজৰ মোবাইল দিয়ে কৰি আছে তেনেহলে ইয়াতে জাস্ট আপলোডত যদি আপুনি ক্লিক কৰে তেনেহলে আপলোডত ক্লিক কৰাৰ লগে লগে আপোনাৰ যেটো ফাইলত লৈ যাব আৰু আপোনাৰ ফাইলৰ পৰা যাই কেনে আপোনাৰ PDF আৰু এটা কথা এটা মনত ৰাখিব আপোনাৰ ইয়াতে কিন্তু ফটো নহয় ইয়াতে PDF বনাব লাগিব আৰু এনেকৈ PDF বনাই কেনে আপুনি ৰাখিব পাৰে কেনেকৈ এটা PDF টো আপুনি হয়তো ল্যাপটপত থাকে ল্যাপটপত বনাব পাৰিব
ইয়াতে তাৰপিছত আপলোড হৈ যাব অ'কে তাৰপিছত এটা এনেকৈ দি থাকিব আপোনালোকে মানে গোটেই ডিটেইলছ ইয়াতে মই চাব পাৰি ইয়াতে দিছোঁ HS পাছ চাৰ্টিফিকেটো দিয়া নাই ইয়াতে মানে HS পাছ চাৰ্টিফিকেটটো ইয়াতে দি দিম ইয়াতে চাব আপলোড হৈ আছে অ'কে নেটটো স্পীড থাকিলে সোনকালে হৈ যাব আৰু যদি অলপ মানে হেৰি থাকে তেনেহ'লে অলপ মানে টাইম লাগিব পাৰে চ' তাৰপিছত ইয়াতে ছেভ এণ্ড নেক্সটত ক্লিক কৰিব ইয়াতে ছেভ নেক্সটত ইয়াতে ফিনিছ হৈ গ'ল আমাৰ কামটো এতিয়া তাৰপিছত তলত ইয়াতে কমপ্লিট মাই এপ্লিকেশ্যনছ লিখা আছে ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াতে চাওক ইয়াতে আমাৰ B.Ed ফাৰ্ষ্ট ছেমিষ্টাৰ যিহেতু এডমিশ্যন হ'ম তো সেইকাৰণে B.Ed ফাৰ্ষ্ট ছেমিষ্টাৰ কৈছে ইয়াতে ফিজটো আছে ইয়াতে 700 টকা আপোনাৰ এণ্ট্ৰেঞ্চ ফিজ আৰু 50 ৰুপি আপোনাৰ যিটো মানে ট্ৰানজেকশ্যন হ'ব তাৰ ফিজটো টোটেল 750 ৰুপিজৰ লাগিব আপোনাৰ এণ্ট্ৰেঞ্চৰ কাৰণে কি আছে যোৱা বছৰ আগৰ বছৰ কিন্তু অলপ বেছি আছিলে তো এইবাৰ অলপ মানে ঠিকে ঠাক দিছে আৰু তো তাৰপিছত ইয়াতে এগ্ৰি ইয়াতে লিখা আছে আই এগ্ৰি দ্য পে'মেণ্ট ইয়াতে যদি ক্লিক কৰে তেনেহ'লে এতিয়া পে'মেণ্টটো আপোনাৰ কৰিব পাৰিব ইয়াতে ক্লিক কৰি কেনে তো মেক পে'মেণ্টত ইয়াতে ক্লিক কৰক তাৰপিছত চাওক ইয়াতে মেক পে'মেণ্টত ক্লিক কৰাৰ পিছত ইয়াতে প্ৰচেছিং হৈ আছে তো ইয়াতে চাওক ইয়াতে আমাৰ পে'মেণ্টৰ যিখিনি আপুনি কৰিব সেইখিনিত হেৰি আহি গৈছে ইয়াতে কাৰ্ড দি কৰিলে এক্সপায়াৰ ডেট CVV তাৰপিছত কাৰ্ড নেম অফ কাৰ্ড দিব লাগিব তাৰপিছত পে' কৰাৰ লগে লগে পে' হৈ যাব ইয়াতে কাৰ্ড দি যদি কৰে তেনেহ'লে আৰু যদি বেংক দি কৰে ইয়াতে বেংক SBI HDFC ইয়াতে বিভিন্ন অপশ্যন আহি গৈছে তাৰপিছত পে' কৰি কেনে বেংক চিলেক্ট কৰাৰ পিছত পে' কৰিলে আপোনাৰ ইয়াতে বেংকৰ হেৰি আহি যাব তাৰপিছত UPI চবতকৈ ইজি যিটো 90% মানুহে কৰে সেইটো UPI IDটো ইয়াতে বহাই কেনে তাৰপিছত ইয়াতে যদি আপুনি পে' কৰে আপোনাৰ পে'মেণ্টখিনি হৈ যাব তো এইখিনি আছিলে বেছিক ডিটেইলছ যদি কিবা কনফিউজ হয় কমেণ্ট কৰিব মানে কমেণ্টত আপোনালোকে জানিব পাৰিব ডিছকাশ্যনছ মানে কৰিব তো এইখিনিয়ে